ভৰলু নৈখন এই দুই দিনত উপচি পৰিছিল আৰু সেই গতিকে ভৰলু নৈৰ পৰা পানী বাগৰি অনিল নগৰ, নবীন নগৰ আৰু অৰুণ নগৰৰ বৃহৎ অঞ্চল প্লাবিত হৈছিল আৰু এতিয়াও ভৰলু নৈৰ পানী একেবাৰে ওপৰলৈকে ভৰ্তি, অকণমানহে খালি আৰু যদি বাকী আজি যদি গাঁৱলীয়া হৈয়ে আছে বেছিকৈ যদি বৰষুণ দিয়ে হয়তো ভৰলু নৈ আকৌ উপচি পৰিব। গুৱাহাটীৰ সৰহভাগ অঞ্চলৰ পানী বাহিৰলৈ লৈ যোৱাৰ একমাত্ৰ যি মাধ্যম সেয়া হ'ল ভৰলু নৈ আৰু ভৰলু নৈত আমি সময়ে সময়ে দেখি আহিছোঁ যে ভৰলু নৈখন একেবাৰে কদাৰ্যময় পৰিৱেশ, তাত পানীৰ বটল, প্লাষ্টিক, থাৰ্মকল, মানুহৰ বিচনা চোফালৈকে উঠি আহে, মানুহে এইবোৰ পেলায়। এতিয়া এম্ফিবিয়ান অনা হৈছিলে ভৰলু নৈ পৰিষ্কাৰ কৰিবলৈ, পানী টোপনি থাকে, তাৰপিছত তাত মেচিন উঠাই ভৰলু নৈৰ পৰা জাবৰ আৱৰ্জনা মাটি চব খান্দি খান্দি পাৰলৈ উলিয়াই লৈ আহে। বহুদিন হৈ গ'ল এম্ফিবিয়ান কাম কৰা দেখা নাই। চ' ভাৰতবৰ্ষত যিহেতু বহু সময়ত সেই যোগাৰ বুলি কথা এটা কয়, সেই যোগাৰ কৰিও বহু বস্তু বহু এনেকুৱা এটা পৰিৱেশৰ সমাধান ওলোৱা হয় আৰু গুৱাহাটী পৌৰ নিগমেও এটা যোগাৰ কৰিছে, মই আপোনাক দেখুৱাওঁ যোগাৰটো কি। এইটো হ'ল যোগাৰ, এইটো হ'ল আপোনাৰ চাৰাভতীৰ ওচৰত ভৰলু নৈ, এই চাৰাভতীৰ পৰা বিৰবৰুৱালৈ যোৱা ব্ৰিজখনৰ কাষতে ভৰলু নৈৰ ওপৰত জি এম চি বা গুৱাহাটী পৌৰ নিগমে কৰা যোগাৰ। এনেকুৱাকৈ প্লাষ্টিকৰ বটল, সেউজীয়া সেই মেচ কাপোৰখন প্ৰায় আমি দেখোঁ গ্ৰীণ হাউচত লগোৱা হয়, এই কাপোৰখনত প্লাষ্টিকৰ বটল এনেকুৱাকৈ সোমোৱাই পেলাই দীঘলকৈ এটা টেম্পৰেৰী বাউণ্ডেৰী বনোৱা হৈছে আৰু ভৰলু নৈত যিসমূহ প্লাষ্টিকৰ বটল, মই আপোনাক কৈছিলোঁৱে যে প্লাষ্টিকৰ বটল, থাৰ্মকল, বিয়াৰৰ কেন, চব কিমান প্লাষ্টিকৰ বটল, এই প্লাষ্টিকৰ বটলসমূহ ভৰলু নৈত মানুহে খাই উঠাই পেলাই দিয়ে, উঠাই দিয়ে আৰু সেইখিনি আচলতে ভৰলু নৈখন আবদ্ধ কৰি পেলায় আৰু পানী ভাল ওলাই যাব নোৱাৰে, পানী নিষ্কাশন নহয়। সেই গতিকে গুৱাহাটীত কৃত্ৰিম বানৰ এক পৰিৱেশ সৃষ্টি হয় আৰু আজিকালি এজাক বৰষুণ দিলেই সেই পৰিৱেশ সৃষ্টি হয়। চ' এনেকুৱাকৈ গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনে এনেকুৱাকৈ এটা আৰ্টিফিচিয়েল বেৰিকেড বনাইছে, যিহেতু য'ত এই উপঙি অহা যিসমূহ আৱৰ্জনা আছে ইয়াতে আবদ্ধ হৈ যায়, তাৰপিছত এই নাওখনেৰে সময়ে সময়ে এইখিনি উলিয়াই দিব পৰা যায়। এই এটা প্ৰয়াস ভৰলু নৈখন নিকা কৰি ৰখাৰ, ভৰলু নৈ যেন পানী যি ফ্ল' সেই ফ্ল' যেন ইনটেক্ট থাকে আৰু ভৰলু নৈখন এই আৱৰ্জনাৰে আমি যিখিনি কৰোঁ, আমি যি আচলতে গুৱাহাটীবাসীয়ে যিখিনি কৰিব নলগীয়া কাম সেইখিনিয়ে প্ৰায় কৰি ফুৰোঁ, নৈতে খাই উঠাই চব সকলো বস্তু ড্ৰেইনত পেলাওঁ, ড্ৰেইনৰ পৰা আহি ভৰলুত আহি পৰেহি, ভৰলুৰ পৰা আহি পেলাই ভৰলুখন এনেকুৱাকৈ জাবৰেৰে আবদ্ধ হৈ যায়। চ' সেইখিনি জি এম চিয়ে নিষ্কাশন কৰা এটা পদ্ধতি উলিয়াইছে, ইয়াতে আবদ্ধ কৰি পেলাই জাবৰখিনি এইখিনিতে আবদ্ধ কৰি ৰাখিছে আৰু তাৰপিছত সময়ে সময়ে নিষ্কাশন কৰে। চ' এয়াও এক পৰিৱেশ জি এম চিয়ে চেষ্টা কৰি গৈছে যাতে জি এম চিখন এই ভৰলুখন পৰিষ্কাৰ কৰি ৰাখিব পাৰি। কিন্তু কথাটো হ'ল যে এইটো এটা আচলতে পাৰ্মানেণ্ট উপায় নহয়, পাৰ্মানেণ্ট চলিউশ্যন যিটো হয় সেইটো হ'ল আপুনি মই, আমি যিখিনি আমাৰ প্লাষ্টিকৰ বটল, থাৰ্মকল, আৱৰ্জনা এইখিনি ঘৰে ঘৰে আজিকালি জি এম চিৰ পৰা লৈয়ে যায়, কঢ়িয়াই লৈয়ে যায়, তাত দিলেই হয়। কিন্তু সেয়া নকৰি ঘৰৰ সন্মুখত নালা নৰ্দমাত পেলাই সেয়াও আৱৰ্জনাত আবদ্ধ হৈ যায়, নালা নৰ্দমাখিনি ব্লক হৈ যায় আৰু সেই আৱৰ্জনাখিনি যেতিয়া ভৰলুত আহি পৰেহি ভৰলুৰ এই গতি হয়। এবাৰ নিজেই চাওক ভৰলু, মই আকৌ দেখুৱাইছোঁ আৰু এইখিনিতে এই প্ৰতিবেদন সামৰিছোঁ যে আপোনালোকে এবাৰ চিন্তা কৰি চাওক যে আমি কি কৰিছোঁ আৰু তাৰ বিনিময়ত কি হৈছোঁ।